ডিওয়াই 365-ৰ আঠ বিশেষৰ সৈতে ষ্টুডিঅ'ৰ মজিয়াত মই প্ৰাণজিৎ শইকীয়া। ৰাজনীতি কোনো জটিল বিষয় নহয়, নহয় কোনো সামাজিক বিষয়। এই মুহূৰ্তত মই দৰ্শকসকলক আজি আঠ বিশেষত দিব বিচাৰিছো বহাগৰ বতৰা। আৰু বহাগৰ বতৰা দিবলৈ আমি আজি আঠ বিশেষৰ এই ষ্টুডিঅ'ৰ মজিয়ালৈ মাতি আনিছো ৰাজ্যৰ জনপ্ৰিয় শিল্পী সীমান্ত শেখৰক। সীমান্ত, মই মোৰ শ্ব'লৈ স্বাগতম জনাইছো। আৰু সীমান্ত অকলে অহা নাই, সীমান্তৰ সম্পূৰ্ণ বেণ্ডটো, যিটো বেণ্ডৰ সৈতে এইবাৰ সীমান্তই বহাগত প্ৰতিখন মঞ্চ কপাবলৈ প্ৰস্তুতি ইতিমধ্যে আৰম্ভ কৰিছে, সম্পূৰ্ণ বেণ্ডটো আমাৰ ওচৰত আছে। আমি কথা পাতিম সীমান্তৰ সৈতে, নতুনৰ বহাগৰ প্ৰস্তুতিৰ কথা পাতিম, নতুন গীতৰ কথা পাতিম, বিতৰ্কৰ কথা স্বাভাৱিকতে পাতিবই লাগিব। কিন্তু অনুষ্ঠানটো আৰম্ভ কৰিব বিচাৰিছো সীমান্ত শেখৰৰ এটা গীতেৰে। ফ্ৰেছ ফ্ৰেছ গান এটাই গাই দিওঁ, অকণমান ভাল লগা এটি গান, আমি সদায় গাই থাকোঁ গানটো। এফ লোৱা। বাৰিষা ৰাতি তোমাৰ কবি মনত পৰে নে উৰুন্ধতি, লোক নাপালে মৰি যাম বুলি কোৱা মনত পৰে নে উৰুন্ধতি। এইটো ফ্ৰেছ ছং একচুৱেলি, নৱকান্ত বৰুৱাৰ এটা কবিতা আছিলে বাৰিষাৰ ৰাতি তোমাৰ কবিক মনত পৰে নিৰন্তৰী মোক নাপালে। পিছৰখিনি আচলতে মই নিজে সংযোজন কৰিছিলো, প্ৰথমতে আমি এই গানটো গোৱা কথা আছিল। এতিয়া মই কৈ লওঁ কথাবোৰ আচলতে, কিয়নো পটকে বিতৰ্ক হৈ যায়, কাইলৈ কোনোবাই কৈ দিব যে এই গানটো সীমান্ত আকৌ বনাইছে। জি লোৱা। বাৰিষা ৰাতি তোমাৰ কবি মনত পৰে নে অৰুন্ধতি, মোক নাপালে মৰি যাম বুলি কোৱা মনত পৰে নে অৰুন্ধতি, অৰুন্ধতি আছে জানো মই গোৱা গানেতি, বাৰিষা ৰাতি তোমাৰ কবি মনত পৰে নে অৰুন্ধতি। যদি আছে সময় তোমাৰ হাতত, সেই বিখ্যাত কবিতাটোৰ আলমত কেইটামান শাৰী লৈ পেলাই ৰচনা কৰা হৈছে এইটো। আচলতে প্ৰাণজিতদা, এই গানটো মই আচলতে নৱকান্ত বৰুৱাৰ জীয়ৰী, তেখেত মই খুব ক্লজ হয়, তেখেতৰ লগত এবাৰ পাইছিলো। তেখেতে মোক ক'লে, সীমান্ত তই এই গানবোৰ কিয় নবনাওঁ, তেতিয়া বহুত গান আছে, তই কৰিব পাৰ, কৰিলে। মই তেখেতে ক'লো যে বা মই কৰিব চেষ্টা কৰিম, কিন্তু সেই গানটোৰ ওপৰত কৰিবলৈ হয়তো মোৰ ইমান সামৰ্থ্য নাই। তাৰপিছত মই এই গানটো চুজ কৰিছো, চেষ্টা কৰিব পাৰিছো। আৰু এই গানটো যেতিয়া প্ৰথম বাৰিষা ৰাতি তোমাৰ কবিক মনত পৰে নিৰন্তৰী, এই কবিতাটো মোৰ খুব প্ৰিয়। তো সেই কবিতাৰ প্ৰথম দুলাইন আচলতে আমি লৈছিলো, আৰু তাত আমি উল্লেখো কৰিছিলো হীৰেণ গোহাঁই গাইছিলে গানটো, ডিব্ৰুগড় অনাতাৰত হীৰেণ গোহাঁই গাইছিলে, আৰু সম্ভৱত সৈয়দ সাদুল্লাই সুৰ কৰিছিল গোটেইটো, দেই পিছৰখিনি কথা নাই কোৱা মই। তাৰপিছত
বহাগৰ প্ৰস্তুতি কেনে চলিছে? এতিয়াতো বহাগ মানে গৰু বিহুৰ দিনাৰ প্ৰায় মঞ্চ যাত্ৰা আৰম্ভ হ'ব। আমাৰ আচলতে মঞ্চ চলি আহিয়ে আছে, কণ্টিনিউলি শ্ব' কৰিছো। বহাগৰ মঞ্চৰ কথা কৈছো, বহাগৰ মঞ্চটো আচলতে আমাৰ 14 তাৰিখৰ পৰা আৰম্ভ হ'ব। বহাগৰ প্ৰথম দিনা কৰি আছো খাৰগুলিত কৰি আছো, তাৰপিছত আমি ভৰলুমুখত কৰি আছো, তাৰপিছত বহুতকেইটা ঠাই আছে, এখন এতিয়া মনত পৰা নাই। আমি পাঠশালাত কৰি আছো, অভয়াপুৰীত কৰি আছো, বহুতকেইটা ঠাই আছে। নমামী ব্ৰহ্মপুত্ৰ আমাৰ পাৰফৰ্মেঞ্চ আছে 3 তাৰিখে যোগীঘোপাত, যোগীঘোপাৰ যিখন নমামী ব্ৰহ্মপুত্ৰ ফেষ্ট, তাত আমাৰ পাৰফৰ্মেঞ্চ আছে 3 তাৰিখে। গতিকে বঙাইগাঁও ডিষ্ট্ৰিক্টত যোগীঘোপা আৰু গোটেই নামনি অসমৰ গোটেইখিনি দৰ্শক আমি 3 তাৰিখে পাই যাম। ঠিক আছে, এতিয়া বহাগৰ প্ৰস্তুতি এটা গান শুনো নেকি? বিহু এটা গাব পাৰি, আমি বিহু কেইটামান চাইছো এবাৰ। এতিয়া ইতিমধ্যে অসমৰ গাঁওবিলাকত ঢোলা গুমগুমাবলৈ আৰম্ভ কৰিছে চ'ত মাহ, বিশেষকৈ শিৱসাগৰত। শিৱসাগৰ আচলতে চ'তৰ আৰম্ভণিতে বিহু আহি যায়, অকণমান আগতেই আহে কেতিয়াবা, সৰুতে শুনা মনত থাকে যে ফাগুনৰ শেষৰ ফালৰ পৰা আৰম্ভ হৈ যায়। এক্সেক্টলি, আৰু সেই পৰিৱেশটো এতিয়া আছেনে নাই মই নাজানো, কিন্তু আগতে আমি শোৱাৰ সময়ত ৰাতি যেতিয়া শুওঁ তেতিয়া সেই ঢোলৰ গুমগুমনি এটা যে আহে, ঢোলৰ মাতটো, সেইটো আহি থাকে মানে, সেইটোৰ মনটো বেলেগ কৰে। সেইটো হয়, সৰুৰ পৰা আমাৰ সেইটো তেনেধৰণে আছে। ঠিক আছে, বিহু আমি বিহুটো গাই দিছো অকণমান। হেৰা বিহু নিয়ৈ, কি খামৰিলা কি খামৰিলা বিয়ৈ, বোলো লাচিত আছে, লাচিতক মই গগনাটো বজাব কম, গগনা মাত শুনিব দিওঁ। হেৰা বিহু নিয়ৈ, কি খামৰিলা কি খামৰিলা বিয়ৈ, হেৰা বিয়নী ঐ, কি খাই মৰিলে কি খাই মৰিলে হে বিয়ৈ, ঐ শিঙৰা জালতে ডিঙৰা পাতোতে, শিঙৰা জালতে ডিঙৰা পাতোতে, চেপাত লাগি মৰিলে হেৰা বিয়নী ঐ, কি খাই মৰিলে কি খাই মৰিলে হে বিয়ৈ। হেৰা বিয়নী ঐ, কি কামৰিলে কি কামৰিলে বিয়ৈ, ও হেৰা বিয়নী ঐ, কি কামৰিলে কি কামৰিলে বিয়ৈ, ঐ শিঙৰা জালতে ডিঙৰা পাতোতে, শিঙৰা জালতে ডিঙৰা পাতোতে, চেপাত মৰিলে যাবানে চীনা যুদ্ধ চাবানে, চীনা যদি গুলি মাৰে বুকু পাতি লবানে, বুমদিলালৈ যাবানে চীনা যুদ্ধ চাবানে, চীনা যুদ্ধ চাবানে, চীনা যদি গুলি মাৰে বুকু পাতি লবানে, চীন ভাৰতৰ যুদ্ধ চীনা শূন্য সোমাই গল, চীনা শূন্য সোমাই গল, বগী বগীবলৈ গল আৰু গলি গলিবোৰ এৰি গল, চীন ভাৰতৰ যুদ্ধ হল, চীনা শূন্য সোমাই গল, চীনা শূন্য সোমাই গল, বগী বগীবোৰ লৈ
হল কোনায় ভালে হল ঠিক হল কোনায় ভালে হল মোর মরমৰ কলি মাই জনীক মোর ঘরতে এরি গল ঠিক হল কোনায় ভালে হল ঠিক হল কোনায় ভালে হল মোর মরমৰ কলি মাই জনীক মোর ঘরতে এরি গল তুমিলা লৈ যাবনে সিনা যুত সাবানে সিনা যদি ভুলি মরে ভুক পাতি লোবানে সিনাই যদি ভুলি মারে বুক পাতি লোবানে সিনাই যদি ভুলি মারে বুক পাতি লোবানে বিহু বহুত পুরনি বিহু বহুত পুরনি বিহু আর যেখানে আরম্ভ করা হল কি খাই মইলে বিহু একদম র বিহু তাই মূল সীমান্তর প্রতি একটা প্রশ্ন ব্যক্তিগতভাবে মই বহুদিন সুধিম সুধিম বলে ভাবি আছো তে সোধা নহয়গে এই টিহুর লড়াটো ইমান বেয়াক বিহুর প্রেমত কেন পড়ে সাধারণ মানে এইটার কারণে কথা কইসো যত আপনার জন্ম যখন আপনার গাঁও সেই তাত সাধারণত বিহুর প্রতি এই ধরনের আকর্ষণ এটা নাহে বেলেগ ধরনের গীতর প্রতি ধর আকর্ষণ থাকে থাকে কিন্তু বিহুর প্রতি সীমান্ত শেখর বিহুত কিয় ইমান বলিয়া এইটা মানে আজ কই নিজে ভাল পাম এইটোর ঘটনা এটা আছে আসলে টিহুর অঞ্চল এনেকুৱা যে তাত সদায় কালচারটো বহুত দিন বহুত পুরনি আসলে আমি এতিয়া এতিয়া মই নাজানো এতিয়া বহুতখিনি কমিলে মই জানো কেতিয়াবা মই যাওঁ তেতিয়া গম পাওঁ এতিয়া আহি আগৰ দিনকেইটা নাই আমি থাকোঁতে কি হৈছে আমাৰ ওচৰে পাজৰে বহুত কেইজন মোৰ এতিয়াও বহুত কেইজন মোৰ দাদা থাকে তেখেতসকলে কি কৰিছে এই কলাটোৰ চৰ্চা খুব কৰিছিলে তেতিয়া আমাৰ দুটা বিহু দল আছিলে এটা জেতুকি বিহুৱা দল বুলি আছিলে আৰু এটা অকল মই নামটো পাইছো ৰাংঢালী বিহুৱা দল আছিলে মোষ্ট প্ৰবলি ৰাংঢালী আৰু জেতুকি সেই দুটা বিহুৱা দলৰ আপোনালোকে বিশ্বাস নকৰিব দুটা বিহু দলৰ মুৰব্বী দুটা ঘৰ ইটো ঘৰ আৰু সিটো ঘৰ এনেকুৱা টাইপ মানে বেছি ডিফাৰেঞ্চ নহয় আৰু দুইটা মানে বিহু দলৰ বিৰাট কম্পিটিশ্যন ইটোৰ মাজত বিগ কম্পিটিশ্যন নামনি অসমৰ ভিতৰত সেই দুটা বিহু দল খুব ছিগনিফিকেণ্ট বহুতকেইটা বিহু দল আছে এতিয়াও কিন্তু সেই দুটা খুব ছিগনিফিকেণ্ট বিহু দল আছিলে মই সৰু থাকোঁতে তেতিয়া কি হ'ল ইহঁতৰ মাজত ইমান বেছি কম্পিটিশ্যন থাকে তাৰমানে যে এবাৰ কোন জিকিব আৰু নাচনীক লৈ টনা আজোৰা হয় মানে তেতিয়া কি হ'ল এই জেতুকি বিহুৱা দলৰ তেতিয়া হেমন্ত দা বুলি এজন আছিলে হৰেকৃষ্ণ দা বুলি এজন আছিলে ইহঁতে বাঁহী বজাইছিলে আৰু বহেমেন দা বুলি কেইজনমান আছিলে আমাৰ খুব ছিনিয়ৰ কেইজন ইহঁতি আৰু গণেশ বুলি এজন আছিলে গণেশ চাগে এতিয়াও আছে ঢোল বজাই তাহাঁতি কি কৰিলে ইহঁতে নিজৰ মাজত কম্পিটিশ্যন কৰি এটা সৰু গ্ৰুপ ওলাব চেষ্টা কৰিলে যে সৰু বিহুৰ হুঁচৰি দল এটা লাগে তাহাঁতক মানে কি হয় সিহঁতে আচলতে বিহু কৰি কম্পিটিশ্যন যায় মৌ কৰিত কোন নাথাকে তেতিয়া কি কৰিলে আমাৰ সেই সৰু সৰু মই তেতিয়া ক্লাছ টু ওৱান মানৰ ষ্টুডেণ্ট তো মোক কলে কি ইয়াক ইতো গান গাব পাৰে অলপ অলপ গতিকে ইয়াক ঢুলীয়া বনাই দিওঁ কাৰণ তেতিয়া মানে ঢুলীয়া এটা আৰু গায়ক এটা পাবলৈ টান দুটা ঢুলীয়াটো যদি গানো গায় তেতিয়া হৈ গ'ল এটা তাল বজাব ল'লে এটাৰ নামটো আছিলে মানস ই এতিয়াও থাকে আমাৰ লগতে বহুতকেইটা এনেকৈ ওলালে তাৰপিছত তেতিয়া সেই বিহু হুঁচৰি চৰ্চাবোৰ আৰম্ভ হৈ গ'ল তেতিয়া মোৰ দেউতাই মানে কি কৰে আমাৰ সন্মুখৰ ঘৰটোত গোটেই ঘৰটো খালী কৰি দিয়ে দি পেলাই তাতে মানে ৰিহাৰ্চেল কৰিবৰ কাৰণে আখৰা দিয়ে আৰু যে বিহু অহাৰ এৰাউণ্ড চ'তৰ শেষত আমাৰ মানে আখৰা ষ্টাৰ্ট হৈ যায় বিহু চ' সেই যদিও মই নামনি অসমত জন্ম হৈছো সেই বস্তুটো মই তাত পালো বিহুৰ আখৰাটো একদম সৰুৰ পৰাই পালো মই বিহু ঢোল শিকিলো বিহু বজাব পৰা হলো তাৰপিছত বিহু তাৰপিছত বিহু টীমটোৰ মই মেইন ঢুলীয়া হৈ গৈছিলো তেতিয়া আৰু তাৰপিছত মোৰ পঢ়া পাতিৰ পিছত ওলাই মই উজনি অসম যাব লগা হল আৰু যেতিয়া উজনি অসম গলো তেতিয়া মানে এনেকুৱা হৈ গল যে মই গৈ গৈ আকৌ যিটো জেগাত মই আচলতে পাব লাগিছিলে মই তাত পাই গলোগৈ আৰু তেতিয়া সেই ডিব্ৰুগড় ওচৰ চাপৰীয়া যিবোৰ বিহু ফাংচন আছে এইবোৰ বিহু গাই ফুৰো শিকি ফুৰো গতিকে সেই পলিচিং যিখিনি হল পিছত সেই বস্তুখিনি যিখিনি শিকিব পাৰিলো সেইখিনি তাৰ পৰা শিকিব পাৰিলো তাৰপিছত বহুতখিনি মানুহ হেল্পো কৰিলে দিখনৈটো আপুনি খুব ভাল পাব আপোনাৰ ঘৰ শিৱসাগৰত কাৰণে শিৱসাগৰ আয়ুস ৰেখা এতিয়া নমামী দিখৌ ফেষ্টিভেলো পাতিব লাগিব মরম এরি বনোয়ারু মরিব যাদিন
এরিব নোহারো। বুড়া দেশক লৈ এটা অতি জনপ্রিয় গীত, দেশক বুড়া দেশক বলে কোয়া হয়, পুরুষ নদী ব্রহ্মপুত্রর দরে। মানে শ্রীমন্ত বেলেগ একটা কথা সুদিব, এই গোটে ব্যান্ডটো আছে আপনার, এই ব্যান্ডটো মানে প্রতিজনের সঙ্গে চিনাকি হম বারো, তার আগে মানে একটা কথা পাতি মঞ্চত যেটা এলোকে এখেত সকলে অনুষ্ঠান পরিবেশন করে থাকে বাদ্যযন্ত্র, কেউ আপনার লগত মানে আপনি কোয়া কথাখিনি তেওঁলোকে নিজের বাদ্যযন্ত্রে কব বিচারে নে নবিচারে? এক্স্যাক্টলি, মই এটো কথা আমি এটা জ্যামিং করো হোমেন আর মই, মই যেনেকে গাও তেনেকে হোমেনক বজাব দিও, সেকে যে গিটার খন নাই গতি গেছি নহবগে অলমান ইনি টানি তুলিব পাইবনে, হি ইজ ওয়ান অফ দ্য ফাইনেস্ট গিটারিস্ট, গতিকে আমি কি করো, আমি তো জ্যামিং করো যে মই যেনেকে গাম হোমেনে তেনেকে বজাব লাগিব, আর যেটা ইলেকট্রিক গিটার খন থাকে হোমেনে তেনেকে বজা, সো ক্যান ইউ ট্রাই? এ সিনেমাই জাজি নই বুয়াই দিম, মানে কোজ মারো ডানকে গা, এ সিনেমাই জাজি নই বুয়াই দিম, সো আমি তেনেকে চেষ্টা করো। প্রতিজনের লগে পাই চিনাকি হলো নাকি? শিওর শিওর, মই চিনাই গড় দিছো, চিনাই গড়, মোৰ আসলে গোটে ব্যান্ডটো এখন মিনি অসম, গোটে অসমৰ লৰা ছোৱালী আছে, ছোৱালী নাই লৰা আছে, ৰাজা খুব ভাল প্ৰগ্ৰামাৰ, কিবৰ্ডিষ্ট, ৰাজা ঘৰ নামনি অসমৰ অভয়াপুৰীত, তাৰপিছত ৰাহুল খুব ভাল বেছিষ্ট, ৰাহুলৰ ঘৰ গুৱাহাটীত, গুৱাহাটীৰ লৰা, হোমেন খুব ভাল গিটাৰিষ্ট, অসমৰ ওৱান অফ দ্য লিডিং গিটারিস্টর ভিতর হোমেনের নাম আহে, হোমেনের ঘর জাজিনের ওসর, জাজি শিবসাগর, আর মেটেল আছে মোর লগত, মেটেল শিবসাগরের লড়া, খুব ভাল ড্রামার মেটেল, কৌশিক আজি সাকে অহা নাই মোস্ট প্রবলি, কৌশিক আছে, কৌশিক নগাঁওর লড়া, নগাঁও অসমখন সোমাই আছে, লাচিত এবার আমাক জয়েন করেছে, যাবার পাপনদার লগত আছিল লাচিত, এবার পাপনদার সাকে শো নকরিব পারে হয়তো, তো লাচিতে আই পেলায় মোক কলে দাদা মই আপনার লগত বসাম, বলি অফকোর্স অল ইজ ওয়েলকাম, তো লাচিত এবার জয়েন করেছিল, অসমখনে সোমাই আছে, গোটে অসমখনে সোমাই আছে। মই বেলেগ এটা প্রসঙ্গলে আহিছো, সীমান্তর যাওয়া প্রায় দুবছরমান বিভিন্ন প্রসঙ্গত, এই বিহুর প্রসঙ্গ প্রাক মুহূর্তত গীতক লৈ এটা বিতর্ক হয়, সচাকে মই আজি আকৌ সুধিব মন গেছে, সচাকৈ এই গোবেদা নামৰ যিটো এতিয়া গোবেদা আটাইতকৈ চৰ্চাৰ, মই যে অলপ অহাৰ আগতে ইউটিউবত চাইছিলো 1,90,000 ক্ৰছ কৰিছে, তাকো এটাত দেই বাকী কেইবাটা হেৰিয়তো আছে, সচাকৈ কবি কৰা গান নেকি? প্ৰাঞ্জিতা মই আপোনাক এটা কথা কম, মই আজিলৈকে যিমানকেইটা গান কৰিছো সবকেইটা গান ৰিমেক কৰিছো, আৰু ৰিমেক মানে কপি নহয়, কিন্তু প্ৰথমতে আমি গম পাব লাগিব যে হোৱাট ইজ কপি,
যিসকলে ক্লেইম কৰিছে তেখেতসকলে জানিব লাগিলে হোৱাট ইজ দ্য মিনিং অফ কপি। কপি হৈছে যেতিয়া মই গোটেই গানটো উধৰ পৰা মুধলৈকে কপি কৰি যাম, একেই গাই যাম, একেই লিখি যাম, একেই সুৰ কৰি যাম, দেট ইজ কল কপি। আৰু যিটোৰ এটা ৰাইটছ আছে, যাৰ এটা কণ্টেণ্ট আইডি আছে, হোৱাট ইজ কণ্টেণ্ট আইডি, যে এই বস্তুটো মোৰ বুলি এটা প্ৰুফ আছে, তেতিয়াহে মই আপোনাক ক'ব পাৰিম কপি বুলি, নহয় জানো? এতিয়া মোৰ কথাটো হৈছে মই যিকেইটা গান মানে কৈছে কপি কৰা বুলি, সেইকেইটা গান মই ৰিমেক কৰিছোঁ আৰু সেই গানকেইটা গোটেইকেইটা বিহু ফক চং। এতিয়া গগৈদা বুলি মাতিছা, মোৰ চকুত চাই হাঁহিছা, তেখেতে নিজেও ক'ব নোৱাৰে গানটো তেখেতৰ নিজৰ হয় নহয়। যদি নিজৰ আছিলে তেতিয়াহ'লে মিডিয়াত হাল্লা কৰা কি দৰকাৰ আছিলে? মই বিচাৰোঁ এইটো যে ডোণ্ট পাব্লিছ ইয়োৰ চেল্ফ, দেট ইজ মাই চং, মানুহক জানিবলৈ দিয়া, মানে নিজে গম পাব তাৰ গান কোনে হেৰি কৰিছে। নিশ্চয় শুনাম, মই গানটো শুনামেই নিশ্চয়। আৰু এনেকুৱা কিছুমান ঘটনা তাৰ পিছতো হৈ আছে যে মই কাকো ডিছৰেচপেক্ট কৰা নাই, মই ডিছৰেচপেক্ট কৰি কথা নকওঁ, হয়তো সবৰে মেণ্টেলিটি একে নহয়, মই তেনেকে চিন্তাও নকৰোঁ। মই আজি তাৰ এটা কথা কওঁ যে মই যিমানখিনি গান কৰিছোঁ, প্ৰতিটো গান প্ৰতি বছৰত মই এটাই গান কৰোঁ আৰু মই ভাবোঁ যে সেই গানটো মোৰ মই দিব পৰা আটাইতকৈ বেষ্ট ছং হ'ব পাৰে। আৰু মোৰ এইটো আশীৰ্বাদ যে অসমৰ ৰাইজে মই গোৱা প্ৰতিটো গান ভাল পায়। মই নকওঁ যে প্ৰতিটো গান পপুলাৰ, সেইটো কথা মই ক'ব পৰা হোৱা নাই, কিন্তু প্ৰতিটো গান আদৰি যে লৈছে বা ভাল পাইছে, সেইটো মোৰ কাৰণে ডাঙৰ ৰিৱাৰ্ড। আৰু মই যেতিয়া আই এম এন এণ্টাৰটেইনাৰ, মই এটা ফুল এণ্টাৰটেইনাৰ, মই এতিয়া মই কেতিয়াও মানুহক নকওঁ যে মই শিল্পী, শিল্পী হোৱাৰ গুণখিনি আছে নে নাই সেইটো অসমৰ ৰাইজেহে মোক ক'ব, মই নিজে ক'ব নোৱাৰো কেতিয়াও। এক্সেক্টলি, কিন্তু মই এটা কথা ক'ব পাৰো, এটা গান গালে আজিকালি শিল্পী বুলি ক'ব বিচাৰে আৰু নিজে দাবী কৰে শিল্পী বুলি, মই নহয়, কিন্তু মই শিল্পী নহয়, মই ক'ব নোৱাৰো, কাৰণ শিল্পী শব্দটো অৰ্থ মোক অসমৰ ৰাইজে ক'ব যে সঁচাকে সীমান্ত শেখৰ শিল্পী হয় নে নহয়, মই ক'ব নোৱাৰো যে মোৰ দৰে শিল্পী এজন, ন, মই শিল্পী হোৱা নাই, মই এজন এণ্টাৰটেইনাৰ। মই ক'ব পাৰোঁ যে মই আপোনালোকক এণ্টাৰটেইনমেণ্ট দিওঁ, মই গান গাওঁ, মোৰ গান শুনি আপোনালোকে ভাল পায়, আপোনালোকৰ দুখবোৰ হয়তো আঁতৰি যায়, মনটো ভাল লাগে, হাঁহি দিব, হাঁহিব পাৰে, সেইটো মোৰ ক্ৰেডিট, যে সেইটো মই ক'ম যে ইয়েছ আই এম এন এণ্টাৰটেইনাৰ, সেইটো কথা ক'ব বিচাৰিছোঁ। সম্ভৱতঃ এইবাৰ প্ৰতিখন মঞ্চত গগৈদাক এৰি আপুনি কোনোখন মঞ্চতে উঠিব নোৱাৰিব, চাগে এনেকুৱা, কাৰণ গগৈদা গানটো আচলতে গগৈদা শব্দটো খুব পপুলাৰ উজনি অসমত, আমি যেতিয়াও যাওঁ হয়তো প্ৰত্যেকৰ জীৱনত জানো গগৈদা এজন আছে, নহয় জানো? চ' গগৈদা শব্দটো খুব পপুলাৰ। গগৈদা বুলি মাতিছা, মোৰ চকুত চাই হাঁহিছা, ঐ মোৰ চাকৰি অইল ইণ্ডিয়াত বুলি চাগে ভাবিছা। লাচিতে আৰম্ভ কৰিব। ঐ গগৈদা বুলি মাতিছা, মোৰ চকুত চাই হাঁহিছা, মোৰ চাকৰি অইল ইণ্ডিয়াত বুলি চাগে ভাবিছা। ভাবিছা যদি ভাবিছা, নকওঁ যে মই উমিছা, কোম্পানীৰে চাকৰি মোৰ নাই বেজি টকা পইচা। গগৈদা বুলি মাতিছা, মোৰ চকুত চাই হাঁহিছা, মোৰ চাকৰি অইল ইণ্ডিয়াত বুলি চাগে ভাবিছা। ভাবিছা যদি ভাবিছা, নকওঁ যে মই উমিছা, কোম্পানীৰে চাকৰি মোৰ নাই বেজি টকা পইচা। জানো জানো সকলো মই জানিও কোৱা নাই, বুজো বুজো তোমাৰে মন তুমিহে বুজা নাই, জানো জানো সকলো মই জানিও কোৱা নাই, বুজো বুজো তোমাৰে মন তুমিহে বুজা নাই। আজৈ গগৈদা বুলি মাতিছা, মোৰ চকুত চাই হাঁহিছা, মোৰ চাকৰি অইল ইণ্ডিয়াত বুলি চাগে ভাবিছা। ভাবিছা যদি ভাবিছা, নকওঁ যে মই উমিছা, কোম্পানীৰে চাকৰি মোৰ নাই বেছি টকা পইচা। গগৈদা বুলি মাতিছা, গগৈদা সম্ভৱতঃ মই এটা বিৰতি ল'ব লাগিব, বিৰতিৰ পিছত আৰু গান শুনিম, কথা পাতিম, গানৰ কথা পাতিম, বিতৰ্কৰ কথাও পাতিম। আৰু বিশেষভাৱে মোৰ এটা কথা জানিবলৈ আছে সীমান্ত শেখৰৰ পৰা, আমেৰিকাত থকা আপোনাৰ কেইটামান ঘাটিত, ঘাটিলৈ মই গৈছিলো, মই ঘাটিলৈ বুলি কিয় কৈছো সেইটো মই বিৰতিৰ পিছত ক'ম। আৰু তাত অসমীয়া প্ৰৱাসী অসমীয়াসকলৰ মাজত আপোনাৰ জনপ্ৰিয়তা দেখি মই তবত মানিছিলো, মই কিছুদিন থাকোঁতে সেই বিষয়ে কথা পাতিম, কিয় ইমান জনপ্ৰিয়তা
কিয় সেইকেইটা ঘাটি হৈছে মই কথা পাতিম, কিন্তু তাৰ পূৰ্বে ল'ব খুজিছো এক চমু বিৰতি। দুখীয়া ভঁৰালত পৰি থাকিলাহি খালি আহো বৰা খৰিচা টেঙা আৰু জলকীয়া পুখুৰীত পাবা কাৱৈ আৰু চেঙা লাই লভালিং বিলাহী আৰু টেঙেচি টেঙা। আমি অসমীয়া নহও দুখীয়া ভঁৰালত পৰি থাকিলাহি নমামি ব্ৰহ্মপুত্ৰৰ মাজতে আজি ষ্টুডিঅত ব্ৰহ্মপুত্ৰ ভইচ। মেনেজিং এডিটৰ প্ৰণয় বৰদলৈৰ সৈতে পৰিক্ৰমা আজি নিশা 10 বজাত। লাষ্ট বল হ্যায় জয়ে ছক্কা ইয়া ইজ্জত কা ফলুদ পাক্কা হিরো বনে কা মিলা হ্যায় মৌকা। এক ঘন্ট মে টেনশন গোল জব সুনতে হো দিল কি কুছ এক্সট্রা ভি মিলতা হ্যায় কভি কভি জেসে কি খরিদো কোই ভি দো পিসেস অফ লাক্স কোজি অর পাও সক্স বিলকুল ফ্রি। ডিউয়াল টিমার শাটার আপনার প্রতিটি খোজরে সঙ্গী, দাঙিবলে সহজ, নিরাপদ আর নির্ভরযোগ্য। ইন্ট্রোডিউসিং নিউ জেনারেশন শাটারস ডিউয়াল টিমা দ্য শাটার এক্সপার্টস। মোরে স্বপ্নতে ম্যাক্সর গ্যারান্টি, হুখর প্রতিবিন্দুতে ম্যাক্সর গ্যারান্টি, প্রতি ঘর ভেদি টু দি ম্যাক্সিমাম অর গ্যারান্টি। প্রকৃতির উৎকৃষ্ট ভেষজ উপাদানে সমৃদ্ধ আয়ুর্বেদিক লিভ এনজাইম গ্যাস অম্বল মদ হজম আর লিভারের সুরক্ষার আয়ুর্বেদিক লিভ এনজাইম। অসমৰ কেঁচা মাটিৰ পৰখেৰে সৰগীয় সুগন্ধি মায়াৰে জয়া ধূপকাঠি, ৰোজ, চন্দন, সৰ, গাৰ্ডেন ব্লছম, ষ্টাৰ্ছ আৰু মুগ্ৰা আদি ছটা সুবাসৰে সৈতে থলুৱা উদ্যোগৰ থলুৱা সুগন্ধিৰে জয়া ধূপকাঠি, গুহা এণ্টাৰপ্ৰাইজ, বুন্দা ইণ্ডাষ্ট্ৰিয়েল ষ্টেট, গুৱাহাটী। যোগাযোগ 9854004344। বেবি খোৱা নাখাও, বেবি ইয়াৰ ড্ৰুগছ কোৱাশ হয় খোৱা। মই মোৰ পৰিয়ালক সুৰক্ষিত কৰিবৰ বাবে ড্ৰুকৰ স্কোৱাশ জুচ, আম পান্না, জাম, জেলি, চচ ইত্যাদি খুৱাওঁ, কাৰণ ইয়াক হিমালয়ৰ বিশুদ্ধ পানীৰে আৰু ফ্ৰেছ বাগিচাৰ ফলেৰে বনায়। আমি খাই আছো ড্ৰুক, আপুনিও খাওক। হেল্ডি ফুড ফৰ হেল্ডি মাইণ্ড। মোরে স্বপ্নতে ম্যাক্সর গ্যারান্টি, হুখর প্রতিবিন্দুতে ম্যাক্সর গ্যারান্টি, পকি ঘর ভেদি টু দি ম্যাক্সিমাম অর গ্যারান্টি। ম্যাক্সিমাম ম্যাক্সিমাম অর গ্যারান্টি। जिसके कॉलर के नीचे डॉलर होता है उससे पंगे नहीं लेते। डॉलर बिग बॉस, बेटर बॉस। अब डॉलर बिग बॉस के हर दो पीस के साथ एक 36 रुपए वाला रुमाल बिल्कुल फ्री। उन हसीन दिनों से इन हसीन पलों तक एक साथी हमेशा साथ निभाए। दिलों के बीच के पुल हों या शहरों के बीच के ब्रिज, आपको सपनों से जोड़े। टाइमलेस सीमेंट, दिल जोड़े, देश जोड़े। তেনে তেনে বন্ধুত্ব নহয় এটা খোজ, এয়া নাম্বার ওয়ান ইয়ারি, এয়া নাম্বার ওয়ান ইয়ারি। ইউ নো আই কান্ট, মোর ইয়াতে ঠিক আছে। পিছে আমার উড়িবর ভাবে জন্মসিদ্ধ, উড়িবর ভাবে। আচ্ছা ভয় নকরিবা, আমি আছো নহয় তোমার লগত। সেইভাবেই তো ভয় লাগে ভাই। ম্যাকডাউলস নাম্বার ওয়ান সোডা আজি উদযাপন করক নাম্বার ওয়ান ইয়ারি। ডিউয়াল টিমার শাটার আপনার প্রতিটি খোঁজরে সঙ্গী, দাঙিবলে সহজ, নিরাপদ আর নির্ভরযোগ্য। ইন্ট্রোডিউসিং নিউ জেনারেশন শাটারস ডিউয়াল টিমা দ্য শাটার এক্সপার্টস। মূল লড়া ধ্রুব সদায় মুক আগবহায়, সোয়া ওয়ান পিন আর রং অরেঞ্জ ব্লু পাপার রেইনবো। ওয়াও, 6 বছর বয়সলৈকে সম্পূর্ণ হয় 90% মস্তিষ্কৰ বিকাশ, সেয়ে তেওঁক প্রয়োজন স্পেশালাইজড নিউট্রিশন জুনিয়র হলিক্স। ইয়াত আছে DHA আৰু ভাইটেল নিউট্রিয়েন্টস যি মস্তিষ্কৰ বিকাশত সহায় কৰে। জুনিয়র হলিক্স, সঠিক গ্রোথৰ সঠিক আৰম্ভণি। সদায় বিৰতিৰ পিছত পুনৰ উভতি আহিছো আন বিশেষৰ মাজলৈ। পুনৰ সীমান্তৰ ওচৰলৈ যাব বিচাৰিছো। সীমান্ত, আৰু এটা যদি গান শুনো বুলি কওঁ তাৰ কথা পাতিম আমি, আৰু এটা যদি গান শুনো বুলি কওঁ। ডেগাৰমাৰি নেকি? মই ডেগাৰমাৰি গানটো শুনাই দিম, কিয়নো এই গানটো ডেগাৰ নে ডিগা
মানে আসলে গানটো আসলে ডিগার কিন্তু মই ডিগার বুলি কৈছো ডিগার বুলি কোৱা হয় কি এই যেটো মানে এই গানটো আসলে মেইন হেইটো জায়গাটো আছিল মাজুলি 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 এটো আমাৰ হেৰি লিখিছিল এক্স মিনিষ্টাৰ আছিল তেখেতে লিখিছিল ৰাজীৱ লোচন ৰাজীৱ দা লিখিছিল যদিও তুক না পাও মন জানোই জানো মারি মরি যাম ও বনরিয়ানা হইয়া মাজুলী আর লক্ষিমপুর এই গানটো বিশেষভাবে জনপ্রিয় মানে ধেমাজিত যাওতে দেখিছিল সাধারণভাবে মানুষ গুনগুনাবলে হলে এই গানটো গুনগুনাই দেখিছো বহুত যুবকের মুখে ধেমাজিটলি মানে বিরতিলে যাওয়ার আগে একটা কথা কইছিল যে বিশেষক বিদেশের প্রবাসী অসমীয়াসকলের মাজত বিশেষ আমেরিকার অসমীয়া মানুষখিনির মাজত বিশেষ জনপ্রিয়তা আছে মিচিগানত কিষাণ কৌশিক বা ৱাশ্বিংটন ডিচিত কৃষ্ণ হাজৰিকা অঞ্জনা বৰদলৈহঁতৰ ঘৰত সীমান্ত একেবাৰে মানে ঘৰুৱা ল'ৰা টাইপ মই আচলতে গোটেই সাব কন্টিনেন্টটো আমেরিকা যিমানখিনি অসমীয়া আছে সব মোৰ একদম ঘৰৰ নিচিনা সবকে ভাল লাগে এইবাৰ বিশেষকৈ এবাৰ যেতিয়া ইউএস গৈছিলো মাঘৰ বিহুত গৈছিলো মই এবাৰ তো মই খুব এনজয় কৰিলো মাঘৰ বিহুত বিৰাট ঠাণ্ডা হয় তাৰপিছতে দেখিছো মাঘৰ বিহুত মই প্ৰায় দহ দিন আমেরিকাত আছো পোন্ধৰ দিন আমেরিকাত আছো পোন্ধৰ দিনা পাৰ্টি হৈছে আৰু মই আচৰিত লাগে যে আমি যিটো জেগাত থাকো মই মাৰ্ক দাৰ ঘৰত আছিলো মাৰ্ক বৰদলৈ তো মার্কে সদায় এখার কথা কই থাকে দেই সদায় রাতে
মানে রাতেপা টোপনি উঠি পেলায় মানে ব্রেকফাস্ট করো কেতিয়াবা গৈ পেলায় মার গোপনেরপা নামি আহে আমার নিজের মাজের কথা আর ঘর কার কব নর কিন্তু ব্রেকফাস্ট বনাইছে সীমান্ত শেখরে সো আমার কারণে ফানি টক্স কিছু হয়ে থাকে আর গৈ পেলায় তারপর গতি রাতে হলে যেটা ইভিনিং হয়ে যায় না এরাউন্ড আপনার দেখব দুই ঘন্টা দূরের গাড়ি চলাই পেলায় আহি পাই যায় সব মানে যেটা সুদু আপনার ঘর কি দূর মোট ঘর ইয়ার তিন ঘন্টা দূর কাবার দুই ঘন্টা দূর ইনফ্যাক্ট স্নো টাইমত এক দেড় ঘন্টা দূরের গাড়ি আহি পেলায় যেটা স্নো দিয়ে ঘুরে যাব দূরত্ব মানে তার 160 মাইল এরাউন্ড তেনেকুৱা 60 মাইল 60-70 মাইল না বাট 80-90 কিলোমিটার দূরত থাকে মানে 150-200 কিলোমিটার আহি রাতে পার্টি করে আর এনেকুৱা অবস্থা হয় যে রাতে পার্টি করে ঘুরে যাব নোৱাৰা হয় গতি কি করো গোটেবিলাকে আমি তলত ফ্লোরত মানে অসমীয়া মানে গোটে অসমখন তাত মানে গোটে আকু লৈ আহোগে অসমীয়াত্বটো ওলাই যায় ওলাই যায় আর মই ফাসাকে বিরাট এনজয় করো গোটেবিলাকৰ লগত আই রিয়েলি এনজয় আর তেখেতসকল আমাতকে বহুত বেছি আসামিস কেন হয় হয় অসমৰ পৰা বাহিৰত থাকি যেটো অসমক মিস কৰা যেটো অনুভূতি হয় মই এতিয়া মানে নামৰ সৈতে মই কবলৈও বেয়া নালাগে কৃষাণু কৌশিকৰ ছোৱালীজনীয়ে যিটো টিউনত অসমীয়া কব পাৰে কোৱাটোতো বাদেই দিয়ক তাই অসমীয়াত জন্ম হোৱা ছোৱালী মানে আমেৰিকাত জন্ম হোৱা ছোৱালীজনী যেনেকুৱাকে তাই ভূপেন হাজৰিকাৰ গীত গাব পাৰে জ্যোতিপ্ৰসাদৰ গীত গাব পাৰে তেখেত তবত মানিব লাগিব এনেকুৱা মানে বিশ্বাস নকৰো আপুনিতো নিজে পাইছে মই কৃষাণুদাৰ হেৰিয়ে কথা কৈছো কৃষাংগীৰে কথা কওঁ বা তেনেকুৱা বহুত কেইজন আছে ইহঁতি তাহাঁতৰ যদি কথা কওঁ মাক দেউতাকে ঘৰত ইংলিছত কথা পাতিলে কয় মই ইংৰাজী বুজি নাপাওঁ অসমীয়াত কথা হয় এইটো খুব ইণ্টাৰেষ্টিং আৰু আমাৰ ইয়াতে আমাৰ ইয়াত দেখিছো অসমীয়াত নহয় ঘৰত পাৰিলে ইংৰাজীত কথা পাতিব ভাবে যে মোৰ ল'ৰাটো যদি ঘৰত মই কথা পাতো ইংলিছত ফ্লুয়েণ্ট হ'ব এডভান্স হ'ব কিন্তু সঁচা কথা কবলৈ গ'লে নিজৰ যদি মাডাৰ লেংগুৱেজটো ভালকে গম পায় তাহলে সব ল্যাঙ্গুয়েজ আপনি আয়ত্ত করব পারিব আর সেইটো বস্তু মই আমেরিকাত দেখিছো যে তেখেতৰ লগত আমি ইংরেজিত কথা নাপাতো আমি ঘরত অসমীয়াত কথা পাতো আর কৃষাণুদাই মোক ধুনীয়া কথা এটা কৈছিলে যে মোৰ ছোৱালী যেতিয়া মোক কিবা ইংলিছত সুধে মই কওঁ অসমীয়াত কওঁ মই বুজি পোৱা নাই খুব ইন্টারেস্টিং লাগে আর তেখেতসকলে অসমীয়া কালচারটো তাত জিয়াই রাখিব চেষ্টা কৰিছে আগবঢ়াই নিব চেষ্টা কৰিছে আর দ্যাটস রিয়েলি ফ্যান্টাস্টিক আৰু এটা গীত শুনো জিলেলে জিলেলেটো শুনুনি বাৰু তাৰমানে কেনেবাকে যদি জিলেলে জিলেলে মই পাহৰি যাওঁ ৰৈ যায় তেতিয়াহ'লে আমাৰ দৰ্শকে নিশ্চয় ক্ষমা নকৰিব চিয়'ৰ চিয়'ৰ অসমবাসী ৰাইজক বিহুৰ শুভেচ্ছা দিছো আমি আপোনালোকৰ বিহুটো বিৰাট ধুনীয়া হওক বিৰাট ভাল পাওক এইবাৰ বিহুটো যিবিলাকৰ বিয়া হোৱা নাই বিয়া পাতক যিবিলাকৰ প্ৰেম হোৱা নাই প্ৰেম হওক বিহুটো ৰোমাঞ্চৰ উৎসৱ বিহুটো কোনো ৰিজনেল ৰিজনেল ফেষ্টিভেল কোনো আমাৰ হেৰি নহয় ধাৰ্মিক উৎসৱ নহয় চাগে বিহুটো আমাৰ মৰমৰ উৎসৱ প্ৰকৃতিৰ উৎসৱ ও মৰম তোমাৰে না ও মৰম লিখি ললো কলিজাৰ তেজেৰে মই মুচিব নোৱাৰা কিলেলে জিলেলে অ জিলেলে জিলেলে যাব গৈ লাগিব মই অৰুণাচললে জিলেলে জিলেলে অ জিলেলে জিলেলে যাব গৈ লাগিব মই অৰুণাচললে তাইতে সুখ তাইতে যাব নোৱাৰো মাছ মাৰিবলৈয়ে বদুম নিদিওঁ তোমাক যাবলৈয়ে বদুম নিদিওঁ তোমাক যাবলৈয়ে বদুম বোকা পানী লাগিব ঘৰতে থাকিবায়ে বদুম মোৰে কথা ভাবিবায়ে বদুম মোৰে কথা ভাবিবায়ে বদুম মৰমেৰে লগাবা অরুণাচললে জিলেলে জিলেলে যাবগৈ লাগিব মই অরুণাচললে
অন্যতম এটা সীমান্ত শেখৰ জনপ্ৰিয় গান। এইটোৰ ভিউজ অলৰেডি 1 মিলিয়ন ক্ৰছ কৰিছে। মই যদি ইউটিউবত যাওঁ দেখো এটা লিংকত ইট ক্ৰছেছ 12 লাখ ভিউজ। এজন গায়কৰ বাবে শিল্পী বুলি ক'ব নিবিচাৰে যেতিয়া মই কথাটো কৈছো, এজন গায়কৰ বাবে ডাঙৰ কৃতিত্ব, ডাঙৰ ডাঙৰ মানে কি বুলি কয় ডাঙৰ পুৰস্কাৰ এজন শিল্পীৰ বাবে। এই যে এমাহ ধৰি অনুষ্ঠানত এতিয়া ওলাই যোৱা হ'ব গোটেই অসমখন ইমূৰৰ পৰা শদিয়াৰ পৰা ধুবুৰীলৈ ঘূৰাই যাব, সেইটো অভিজ্ঞতা কেনেধৰণৰ অভিজ্ঞতা, কেনেকুৱা লাগে কৰি, নে এনেই দায়বদ্ধতাৰ খাতিৰত কৰা হয় নে নিজে কৰি এনজয় কৰা যায়? আপুনি খুব ধুনীয়া কথা এটা সুধিছে, মই কেইটামান কথা ক'ব বিচাৰিছো। এইটো আচলতে অসমীয়া প্ৰতিজন গায়কৰ দায়বদ্ধতা। কিয় মই দায়বদ্ধতা বুলি কৈছো, আজি যিবোৰ বিতৰ্কৰ সৃষ্টি হয়, ফাংচনত গণ্ডগোল হয়, সিঙ্গাৰে ভালকে গান নাগায়, টাইমত নাযায়, মাদক দ্ৰব্য সেৱন কৰে, বহুত কথা আপোনালোকৰ নিজৰ জৰিয়তে মই পাই থাকো, শুনি থাকো। কিন্তু এইটো আচলতে প্ৰতিজন গায়কৰ দায়বদ্ধতা, কাৰণ অসমৰ ৰাইজে যেতিয়া ফাংচন এখনলৈ মাতে বহুত আগ্ৰহেৰে তাত ৰৈ থাকে। মই গৈ পোৱাৰ বহুত আগত ৰাইজ আহি ৰখি থাকে, চকী পূৰ্ণ কৰি বছৰ জোৰাৰ প্ৰতীক্ষা, আৰু সেই গোটেইখিনি ৰাইজ মোৰ কাৰণে সন্ধিয়াৰ পৰা ৰৈ থাকে। মই 10টা বজাত মই ৰাতি ফাইভ ষ্টেজত উঠিম, কিন্তু তেখেতসকলতো 6টাতে যায়, 7টাতে যায়। কিন্তু এটা আশাত যায় যে গায়কজন আহিব বা সীমান্ত আহিব, সীমান্তই গান গাব, গান শুনিম। মোৰ প্ৰথম দায়বদ্ধতা সেইটো যে মই মোৰ কাৰণে ৰৈ থকা প্ৰতিজন মোক ভাল পোৱা শ্ৰোতাৰ মন জয় কৰিবলৈ মই চেষ্টা কৰিব লাগিব, আৰু তাৰ কাৰণে মই নিশ্চয় মোৰ শালীনতা আৰু মোৰ ডিচিপ্লিন মই ৰক্ষা কৰিব লাগিব। আৰু 2 নম্বৰতে মই কৈছো, এতিয়া কিছুমান ধৰক বিহু সমন্বয়ৰক্ষী কমিটি কিবা কিবি আহিছে, মই বহুত বেছি কবলৈ নাযাওঁ, কিছুমান কথা মই একেবাৰেই নামানো, যেনে ধৰক আপুনি গানৰ লিষ্ট দিব লাগিব, অমুক কৰিব লাগিব কিবা, এইবোৰ সম্পূৰ্ণ এটা কি ক'ম, এইটো কথাৰ কোনো ভিত্তি নাই আচলতে। কিন্তু যিখিনি বিহুৰ যিখিনি কৰ্মকৰ্তা থাকে তেখেতসকলৰ প্ৰতিও কিন্তু প্ৰতিজন শিল্পী এটা দায়বদ্ধতা থাকে। কিয় চাওক, আজি বিহুৰ প্ৰতিজন বিহুখনৰ বিহু কমিটিৰ প্ৰতিজন সদস্যৰ পৰা সভাপতিৰ পৰা যিমানেই নহওক চবেই কিন্তু ৰাইজৰ পৰা অনুদান লৈহে বিহুখন পাতে, ইয়াৰ পৰা তাৰ পৰা চবৰ পৰা আনি আনি বিহুখন পাতে। বিহুখন পাতাৰ সময়ত তেখেতসকলৰ ওপৰত কিন্তু ৰিস্কটো বহুত বেছি থাকে। যদি আজি গায়কজন সময়মতে উপস্থিত নহ'ল আৰু গায়কজনে যদি নিজৰ দায়বদ্ধতাখিনি, তেখেতসকলৰ প্ৰতি এটা দায়বদ্ধতা আছে, সেইখিনি যদি ঠিককে পালন নকৰে তেতিয়াহ'লে ৰাইজে কিন্তু শিল্পীজনতকৈ বেছি তেখেতসকলক দোষাৰোপ কৰিব। তাৰমানে কি হয়, এজন লোকেল হয়, স্থানীয় গায়কজন যাব গুচি আহিব। গতিকে মই এটা কথা কওঁ যে গায়কজনৰ যিখিনি দায়বদ্ধতা সেইখিনি যদি প্ৰতিজন গায়কে এইবাৰ বিহুত নিজকে শালীনতা ৰক্ষা কৰি মানে নিজৰ ডিচিপ্লিনটো মানি পেলাই চলে, তেতিয়াহ'লে নিশ্চয় এনেকুৱা বস্তুবোৰ কেতিয়াও উদ্ৰেক নহয়। তাৰ মাজত দুই এটা কেতিয়াবা হ'ব পাৰে সৰু ঘটনা, কোনোবা হয়তো দৰ্শকৰ মাজত ওলাব পাৰে, সেইটো সৰু কথা, কিন্তু নিজে যদি আপুনি আপোন ভাল হয় তেতিয়াহ'লে নিশ্চয় গোটেই জগতখন আপোনাৰ কাৰণে ভাল। মই এইটো বস্তু বিচাৰো যে প্ৰতিজন শিল্পীয়ে এইবাৰ যোনে বিহু মঞ্চ কৰিব সকলোৱে যদি নিজৰ শালীনতা আপুনি সময়মতে যাওক, সময়মতে যাওক, দৰ্শকৰ দায়িত্ব আছে, আপুনি আপোনাৰ প্ৰতি থকা উৎসাহখিনি, সেই কৰ্মকৰ্তাৰ যিটো উৎসাহ, ৰাইজৰ যিটো উৎসাহ, সেইটো সম্পূৰ্ণকে পূৰ্ণ কৰক, দেখিব ইউ আৰ ছাকচেছফুল। ঠিক আছে, মই পুনৰ আহিম অনুষ্ঠানৰ মাজলৈ, মই এটা বিৰতি ল'ব লাগিব, বিৰতিৰ পিছত এটা বিহু শুনিম প্ৰথমতে, তাৰ পূৰ্বে এটা বিৰতি। দুখীয়া ভঁৰালত পৰি থাকিলাহি খালি আহো বৰা খৰিচা টেঙা আৰু জলকীয়া পুখুৰীত পাবা কাৱৈ আৰু চেঙা লাই লভালেং বিলাহী আৰু টেঙেচি টেঙা আমি অসমীয়া দুখীয়া ভঁৰালত পৰি থাকিলাহি নমামী ব্ৰহ্মপুত্ৰৰ মাজতে আজি ষ্টুডিঅ'ত ব্ৰহ্মপুত্ৰ ভইচ। মেনেজিং এডিটৰ প্ৰণয় বৰদলৈৰ সৈতে পৰিক্ৰমা আজি নিশা 10 বজাত। তোৰ যে ভাত এখন ৰঙা হৈ গল, তোৰ দেখোন নীলা হৈ গল, মোৰ মোৰ হালধীয়া হল নেকি? তোৰ দাঁতৰ সৈতে মিলি গৈছে দে। দাঁতৰ হালধীয়া ৰং আপোনাৰ চকুত নপৰিব পাৰে, বাকী সকলোৰে চকুত পৰে। নিবেদন কৰা হৈছে হিমালয়া স্পাৰ্কলিং হোৱাইট টুথপেষ্ট, ই কোনো ৰাসায়নিক বিৰঞ্জক নোহোৱাকৈ আপোনাৰ দাঁত কৰি তোলে বগা, একেবাৰে নিৰাপদে। আৰু এতিয়া বগা দাঁতৰ লগত পাওক সতেজ শাকু, ট্ৰাই কৰক হিমালয়া স্পাৰ্কলিং হোৱাইট ফ্ৰেছ জেল টুথপেষ্ট।
মনরে স্বপ্নতে ম্যাক্সর গ্যারান্টি, হুখর প্রতিবিন্দুতে ম্যাক্সর গ্যারান্টি, পকি ঘর ভেদি টু দি ম্যাক্সিমাম অর গ্যারান্টি, ম্যাক্সিমাম ম্যাক্সিমাম অর গ্যারান্টি। Introducing new generation shutters, Duraltima, the shutter experts. অসমর কেঁচা মাটির পরশেরে সরগীয় সুগন্ধি মায়াৰে জয়া ধূপকাঠি, রোজ চন্দন সর, গার্ডেন ব্লসম স্টার্স আৰু মুগ্ৰা আদি ছটা সুবাসৰে সৈতে থলুৱা উদ্যোগৰ থলুৱা সুগন্ধিৰে জয়া ধূপকাঠি, গুহা এণ্টাৰপ্ৰাইজ, বুন্দা ইণ্ডাষ্ট্ৰিয়েল ষ্টেট, গুৱাহাটী। যোগাযোগ 9854004344। তোর হাত ধুইছ না সাবুন? এইটো ল, নতুন সাবলন হ্যান্ড ওয়াশ আছে। সাবলনের সুরক্ষা এতিয়া নতুন হ্যান্ড ওয়াশ আছে, 5 টাকা 12 বার ওয়াশ লৈকে। विमल आहे आहे केशर और दम, अब नहीं सहना पड़ेगा पुराने से पुराना जोड़ों का दर्द। डॉक्टर आर्थो है तमाम जोड़ों के दर्द की बेजोड़ दवा। मैकडॉवेल्स नंबर वन सोडा आज उद्यापन करो नंबर वन यारी। ডিউ আল্টিমা শাটার আপনার প্রতিটি খোঁজরে সঙ্গী, দাঙিবলে সহজ, নিরাপদ আর নির্ভরযোগ্য। ইন্ট্রোডিউসিং নিউ জেনারেশন শাটারস, ডিউ আল্টিমা দ্য শাটার এক্সপার্টস। রূপ মন্ত্রা ফেস ক্রিম মে হ্যায় 12 খাস আয়ুর্বেদিক জড়ি বুটিয়া জো স্কিন মে অ্যাবজর্ব হোকে উসে অন্দর সে নিখার দিতি তাকি ফেস রহে ব্রাইট আর স্কিন ভি হো জায়। খন্তেক বিৰতিৰ পিছত পুনৰ উভতি আহিছো 8 বিশেষৰ মাজলৈ। মই পুনৰ সীমান্তচল যাওঁ, আৰু কথা পাতিম, কিন্তু এটা বিহু শুনি লওঁ নেকি। বিহুৰ বতৰ, বহাগৰ বতৰ আহি আছে, পাৰি বিহুটা গাই দিওঁ। হে চেংকলি নকলি একাহি বাতি নুধুলি, ঐঠে পাতি নাখালি ভাত, ওই আহি বলি নাহিলি বৰষুণতিয়ালি, বৰষুণতিয়ালি বাতুল গুটি মৰালি গা, তই চেংকলি নকলি কাহি বাতি নুজুলি, কাহি বাতি নুজুলি ঠে বাতি নাখালি ভাত, বলে নাহিলে বৰষুণতিয়ালি, বৰষুণতিয়ালি বাতুল গুটি মৰালি গা, জামে গজা দিল নাহো মই আজি লৈ থাকিবা অকলৈ, তুমি কুকুৰধন সেনাধন, কুকুৰধন সেনাধন থাকিবা অকলৈ, থাকিবা অকলৈ তুমি, দিম সদিয়া পাৰে হৈ যাবা বুকুৰদন সেনাদন, সদিয়া পাৰে হৈ, সদিয়া পাৰে হৈ যাবা, ঐ চাওঁ দিম চিৰা দিম পনীয়া তামোল দিম লাহেকৈ উভতি, চাবা বুকুৰদন সেনাদন লাহেকৈ উভতি, লাহেকৈ উভতি চাবা, মৰত ধুনীয়া ককা কেজনী ছোৱালী কেজনী, ছোৱালী যিজনীয়ে মাতে তোক কোন বুলি ককাই দি মিচিকি হাঁহি মাৰি, তিনিআলিত লগে পাই, তিনিআলিত লগে পাই তোক,
গোটে এমাহ ধরে তো কেতিয়া গাই ফুব লাগবে এটা বিহু গাই থাকবে বিহু বিহু বা বিশেষ বিহু আর মানে এই অনুষ্ঠানের কথা ওলাল যেটা বা ওলাল যেটা কি ধরনের অভিজ্ঞতা হয় কমিটি সমূহের তিতা কেহা কেতিয়া মিঠা অভিজ্ঞতা যেন হয় তিতা অভিজ্ঞতা হয় তিতা অভিজ্ঞতা ঠিক মনত পড়া নাই কারণ মূর খুব কম হয়েছে কি ইমান সিগনিফিকেন্ট হওয়া নাই কিন্তু আমার মানে মিঠা আর হাঁহি উঠা বহুত অভিজ্ঞতা আছে হ্যাঁ বহুত ক্ষেত্র ডিব্রুগড় ইউনিভার্সিটিত পড়ি আছো খুব ইন্টারেস্টিং খুব হাঁহি উঠিব দেই কথাটো তেতিয়া আমার ডিব্রুগড়ের ঠাইবিলাকৰ ওচৰে ওচৰে সৰু সৰু বহুত বিহু হয় আর তেতিয়া কি হয় যে গম পাই যে ইউনিভার্সিটির লড়া এটা আছে সীমান্ত বলে ইয়াক মাতিলে ভাল হব আর তেতিয়া মানে আমার হোস্টেলত কিছু মানুষ আহে থাকি মোক কৈছে মানে তো আমার বিহু গাই দিবি না তেন্তে সো ওচৰ পাজৰ যিমান বিহু আছিল মই সব বিহু গালো আর বিরাট ভাল লাগে আর এই রাইজখিনি এটাও মোৰ খুব আপন এটাও মোক মানে ডিব্রুগড় লড়া বলে ভাবে বহুতে কেতিয়াবা মই সেইফালে গেলে মোক গোটেই কাহিনী আহিলি তই তুই গমে নাপায় যে মই তাত ঘর নাছিলে এই এনেকুৱা এটা ঘটনা হয়েছিল এখন একদম ভিতরের গাঁও এখন মোৰ দাদা এজন আছিলে সি মোক কলে তত কাম করবি আমার বিহুখন পাতিছো তই বিহুখনলে আহিবি আর দুটা গান গালে হয়ে যাব তাতকে বেশি নালাগে আর তো দুটা গান গাবি বাস বড়িয়াকে তত খুয়াই মেলি দিম আর আমি বড়িয়াকে গাহরি সাহরি বনাম তাহলে বড়িয়াকে খাবি আর তারপর সেই কথাটা শুনে আমার হোস্টেলের লড়াকিটা তো জকি গল বড়িয়া ঘনি আছে দিন ইমান তারিখে বিহুত মাতিছে যাব লাগবে মূল জয়দীপ ভট্ট গোটে কাল মানে জয়দীপ দেবাশিষ মূল ঘুরি পড়ে গেছে মূল ব্যাটসম্যান তাহলে ভাবিলে না আজি বড়িয়া হব তো ডিব্রুগড় মানে বিক্রম খুব চলে সর সর টেম্পো টাইপ বিক্রম বলে কেন তো বিক্রম এখন আমি আমাক দি দিলে আর যাব কারণে এটা বিরাট বরষুণ দিছে আর গলোকে গৈ পেলাই বহালে ধুনিয়াকে সন্মুখত বহি আছো আর্টিস্টে গান গাই আছে মোক বহাইছে কাষত এনেক সন্মুখত মোৰ কাষত মোৰ লগৰবোৰ সব বহি আছো আর হল এঘন্টা হল দুঘন্টা হল মাতা নাই ফাংশনত গাব কারণে ককা দুজন আহি ফেলে কয় রে হো তোক মাতিম এটা রয়ে দে তো রয়ে থাকবি নেযাবি কিন্তু যায় আর এনেতে মানে দশটা এগারোটা বাজিলে ভোক লাগিছে আর তেতিয়া মোৰ লগৰকেইটা কৈছে খানাটো কথা ক সোনকালে সোনকালে তাক মাতিলো আমি আহিলে তাৰপিছত সেই দাদা এই মানে সোনকালে গানটো গোৱা কিয় তেতিয়াহে ভাতটো খাবলৈ পাম কৈছে চিন্তাই নকৰিবি তহঁতৰ কাৰণে এক চৰিয়াম গাহৰি বনাই থৈছো না চিন্তাই নকৰিবি একদম এই বঢ়িয়া গৰম হৈ আছে একদম টেনশ্যন নল'বি এই মাতিলো তাক এনেকৈ গৈ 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 এটা বাজিলে তাৰমানে মই গম নাপাওঁ যে মই সেইখন মঞ্চৰ মানে শেষৰ শিল্পী আছিলোঁ লাষ্টত দুটামান বজাতে পেটৰ ভোক মৰিলে আৰু গোটেইকেইটাই তাৰপিছত তাৰপিছত ষ্টেজত মাৰিলে এয়া মঞ্চত সীমান্ত শেখৰে গান গাব মাৰিলো বিহু দুটামান আমাৰ লগৰ ল'ৰা খোজ এ বঢ়িয়া বিহু শেষ হ'ল নামি আহিলো নামি আহি পেলাই তাক বিচাৰোহে বিচাৰি নাই চবে বিচাৰিছো ইটো সিটোকে তাৰপিছত কমিটি লগাই লৈছো দাদা হেৰি নহয় এই ভাতটো খাব লাগিছিল ভাত মানে কিয় ভাত লগতে লিখিলে আমাৰ কাৰণে গাহৰি বনাই গাহৰি কোনে বনালে আমি জানিবলৈ বাকী নাথাকিল যে আমি পুরা টুপি খালো আর মানে ফ্রিতে গানটো গালোগে আর একো খাবলৈ নিদিলে আমাক বেচা কেটা মুখলৈ চাইছো সবরে অবস্থা বেয়া কিন্তু হোস্টেলৰ লড়া কেনেকুৱা থাকিব আর অবস্থা নাই এফালে হোস্টেল ঘুরি গেলে ভাত নাপায় আর ঘুরি আহি গোটেই গাল মানে বিক্রমখনে থবলে আহিছে বৰষুণ দি আছে আহি পাইছো কারো মুখত এটাও মাত নাই বিরাট ভোক লাগিছে আর হোস্টেলত ধৰক তেতিয়া রাস্তাত কিনিব পৰাকে অবস্থা নাই ৰাতিপুৱা চাৰিটা বাজিছে সাতটামান বজাত হোস্টেলৰ ব্ৰেকফাষ্ট দিব জানো সাতটালৈকে ৰখিব পৰা অবস্থা এটাও নাই তাৰমানে খাম বুলি গল তারপর গোটেকিটা এই পেলে দমকলে পানি খাইছো পুরা পেট পরে পানি খাইছো আর টিপটপ সাতটা বজালে রয়ে যাও সাতটা বজাত লুচি দিব সো এনেকুৱা কিছু ঘটনা খুব ইন্টারেস্টিং ঘটনা হয়েছে যা কেতিয়াও পাহৰিব নোৱাৰি জীবনকালত কেতিয়াও পাহৰিব নোৱাৰি ঠিক আছে বিহুর কথা পাতিলো মই ঝুমুরৰ কথাও সীমান্তক পাইছো এতিয়া ঝুমুরৰ কথাও পাতিব লাগিব কক স্টুডিওর অভিজ্ঞতা কি কক স্টুডিও ঝুমুরটো এটা ওয়ান অফ দ্য ফাইনেস্ট এক্সপিরিয়েন্স অ্যাকচুয়ালি তাত গোটে ন্যাশনাল আর্টিস্ট বোৰ পোৱা যায় অসমৰ খুব হেৰি আছে পাপন দা ইনফেক্ট হি হেল্প মি এ লট খুব পাপন দা মোতকে বহুত সিনিয়ৰ বহুতখিনি বস্তু মোক শিকাইছে কক ষ্টুডিঅ'তো বহুত বস্তু শিকাইছে আৰু সদায় শিকায় মোক মই কিবা প্ৰব্লেম হ'লে পাপন দালৈ ফোন কৰোঁ পাপন দা এইটো বস্তু মই পাৰা নাই কেনেকৈ কৰিম তে হি অলৱেজ টিচ মি অ মেক মি লাৰ্ণ হি ইজ মাই বিগ ব্ৰাদাৰ আই ৰেচপেক্ট হিম এণ্ড লাভ হিম লট আৰু কক ষ্টুডিঅ'ৰ যিটো প্লেটফৰ্ম এইটো সঁচাকৈ এটা শিকিবলগীয়া প্লেটফৰ্ম ইয়াত বহুত বস্তু শিকিব পাৰি আমি যেতিয়া হোটেলত যেতিয়া প্ৰগ্ৰামটো আমাৰ ৰিহাৰ্চেলৰ পৰা আমি হোটেললৈ যাওঁ বিশ্বাস নকৰিব হোটেলত আমি ৰাতি খুব বেছি চাৰি ঘণ্টামানে শুওঁ
বাকি গোটেই সময়খিনি সব ইন্ডিয়ার গোটেই মিউজিশিয়ানবোৰ এখন হোটেলত ৰাখিছিল। আমি গোটেই কি কৰো, ইটো সিটোৰ ৰুমত জেম কৰো। সো হেনেকে বহুত কিটা গানো তেনেকে উলাইছিল পিছলে। আমি সেই গানটো অকণ গাই দিছো কুক ষ্টুডিঅ। সীমান্তই গোৱা আৰু সীমান্তৰ জনপ্ৰিয় গীতবিলাক আমি শুনি আছো। এটা কথা জানিব মন যায়, সীমান্তৰ আটাইতকৈ ভাল পোৱা গান কোনটো? যিটো সঘনাই গোৱা হওক বা নহওক সেইটো বেলেগ কথা, কোনটো গান সীমান্তৰ আটাইতকৈ প্ৰিয়, যিটো গান যেতিয়া তেতিয়া গাবলৈ মন যায়? মোৰ ভূপেন্দ্ৰৰ গানটো খুব প্ৰিয়। ভূপেন্দ্ৰৰ গানটো মই প্ৰায় সৰুৰ পৰাই গাই আহিছো। ঠিক আছে, তাৰ আগতে মই এটা বিৰতি লৈ লওঁ। বিৰতিৰ পিছতেই সীমান্তৰ পৰা আমি শুনিম ভূপেন হাজৰিকাৰ এটা গীত। তাৰ পূৰ্বে আঠ বিশেষত এক চমু বিৰতি। For those who love their rides, presenting the all-new Suzuki Access 125, the unleavable. Tourister, I'm ready. Last ball hai, sahi chakka, ya izzat ka faluda pakka, hero banne ka mila hai mauka. Ek ghoont mein tension gul. Drink cool, say cool, I'm all cool. Drink cool, say cool, I'm all cool. Drink cool, say cool, I'm all cool. Man kyun behka, re behka, aadhi raat ko. বেলা মেহকা হো বেলা মেহকা রে মেহকা আধি রাত কো ম্যান পস জাসমিন ফেভারিট কন্ডমস গেট নটি তোমার মোরে স্বপ্নতে ম্যাক্সর গ্যারান্টি সুখর প্রতিবিন্দুতে ম্যাক্সর গ্যারান্টি পকি ঘর ভেদি টু
the maximum or guarantee. Maximum, maximum or guarantee. Spinner biscuit alo yahi se onoin na puspi aru kwaador bhin nata. Heat and fit. Sweet and chili. Spinner biscuit. Dural Ultima Shutter, apunar protito khujore hongi, dangibole hohoj, nirapot aru nirbhorjoggo. Introducing new generation shutters, Dural Ultima, the shutter experts. Jene tene bondhutto noy eta khuj e number one yari e number one yari. You know I can't moriate thik ase pise amar uribor babe jonmosit uribor babe. আচ্ছা ভয় নকৰিবা, আমি আছো নহয় তোমাৰ লগত। সেইবাবেই তো ভয় লাগে ভাই। McDowell's number one soda. আজি উদযাপন কৰক number one ইয়াৰি। Now automatic Maxo G is with auto shift, jo high mode mein kare vapor blast aur machhar khalas. Phir automatically normal mode mein de raat bhar suraksha. Maxo on, mosquitoes gone. এই আপন ভাবৰ সম্বন্ধ শুদ্ধতাৰ জৰিয়তে জিলিকি উঠিছে। ব্ৰাহ্মী, আমলখি, ভৃংগৰাজ, ঘৃত কুমাৰী, জটামাসি, মেহেন্দি বা নাগকেশ্বৰ আদি বহুমূলীয়া একৈশ বিধ বন দৰৱৰ দ্বাৰা নিৰ্মিত পতঞ্জলি কেশকান্তি তেল বা নেচাৰেল শ্বেম্পু, এলোভেৰা শ্বেম্পু, এণ্টি ডেণ্ড্ৰাফ শ্বেম্পু আৰু মিল্ক প্ৰটিন শ্বেম্পু, যি আপোনাৰ চালক কৰে গুৰিলৈকে শক্তিশালী, চুলি সৰা আৰু ডেণ্ড্ৰাফৰ দৰে চুলিৰ সমস্যাৰ পৰা ৰাখে দূৰৈত। Dural Ultima Shutter, apunar protito khujore hongi, dangibole hohoj, nirapot aru nirbhorjoggo. Introducing new generation shutters, Dural Ultima, the shutter experts. Ee, tor hat dhuisona sabun. Kesilo, notun Savlon hand wash sachet. Savlonor burokhya etia notun hand wash sachet. 5 taka 12 bar wash holoke. Jab tak dil ki beat sunai na de, jab tak har second ek naya mood hone lage. जब तक अपने को हारा हुआ ना देखो, जब तक फाइट खुद से ना हो, जो अब चाहिए वो आज तक मिला ना हो, तब तक वो चीज लाज नहीं हो सकती। आज जियो, लाज जियो। Seagram's Royal Stag Mega Music. It's your life. Make it large. क्वालिटी आसे, हम पूर्ण भरोसा। হসা কোয়ে মহা শক্তিশালী, মহা মহা শক্তিশালী। কোটি কোটি মহিলার বিশ্বাসৰ ফলত ঘড়ী হৈ পৰিছে মহা শক্তিশালী। এই বিশ্বাসে আমাক অনুপ্রেরিত করে ভবিষ্যতক বর্তমানতকৈ উন্নত করে তুলিবলৈ, এক মহা শক্তিশালী ভবিষ্যতৰ আৰম্ভণিৰ বাবে। ঘড়ী ডিটারজেন্ট পাউডার, এতিয়া কাপোৰ হ'ব অধিক কোমল, রং উঠিব উজ্জ্বলি আৰু বগা হ'ব ফটফটিয়া। প্ৰথমে ব্যৱহাৰ কৰক, পাছত বিশ্বাস কৰক। मेरे जैसी शाबाशी चाहिए तो आप भी कोई रेगुलर नहीं, इंडिगो पीयू इनेमल अपनाइए। सिर्फ इंडिगो पीयू इनेमल। इंडिगो, जिसके कॉलर के नीचे डॉलर होता है उससे पंगे नहीं लेते। डॉलर बिग बॉस, बेटर बॉस। अब डॉलर बिग बॉस के हर दो पीस के साथ एक 36 रुपए वाला रुमाल बिल्कुल फ्री। सबसे ऑसम स्वैग दिखा नहीं अभी तक, सबसे स्टाइलिश रिबाउंड हुआ नहीं अभी तक। अबे अभी तो तेरा ब्रेकअप हुआ था ना। ब्रेकअप नहीं, वेक अप। Snapdeal, unbox fashion, unbox जिंदगी। খেৱালি কোমল হাঁহি, হাঁহিৰে হৃদয় ধৰিলে শুনাই, এটি কিবা মিঠা বাই, শাৰদীয় চেনেহীৰে ককালি মান লাহি,
তোমার ওখা কহুয়া কোমল কেওয়ালি কোমল হাহি হাহি রে হৃদয় ভরিলে খুনা এতি কি বা মিথা বাহি খান দিয়া সেনে হিরে কঙ্কাল ইমান লাহি নয়নো মে দর্পণ হে দর্পণ মে কোই দেখো জিসে শুভ হো শাম বোলো জি বোলো ইয়ে রাজ খোলো হম ভি সুনে দিল কো থাম ইয়াহো ধরতি ইয়াহো গগন ইয়াহো সূরজ ইয়াহো পবন উসকা তো সজনি হ্যায় কহুয়া আর খেওয়ালি এই দুটার সমানে কোমল গান এই খুব খুব ধুনিয়া গান ধুনিয়া তো ধুনিয়া বা ভূপেন হাজরিকার গীতর আক আমি বেলেগ ধরনের কমেন্ট করবলে না যাও ধুনিয়া বলে কলেও কম হয় কমেই হয় আসলে যেটা কোমলতা সেটা খেওয়ালির যে কোমলতা কহুয়ার যে কোমলতা সেটাই সে ধরনের কোমল আসলে গানটো আর যেটা ভূপেন দা এনেকা শিল্পী আসলে ভূপেন দার আজিলেকে এটাও গান ফ্লপ হওয়া নাই অল সংস হিট ভূপেন দা যান গান লিখেছে প্রতিটি গানে সমানে জনপ্রিয় গতি তখেতর যানর চিন্তা তার সাগে আমি 10% নহম গানের প্রতিটি গানতে একটা কাহিনী আছিল একটা গল্প আছিল একটা রিসার্চ আছিল দীর্ঘলীয় গবেষণা আছিল আসলে তখেতে একজন গবেষক আছিল তখেতর যেটা গবেষণা সেই গবেষণাটা তখেতে নিজের কণ্ঠে নিগড়াই দিব পারিছিল সকলকে বুঝাব পারিছিল এটা ব্রহ্মপুত্রক লৈ ব্রহ্মপুত্রক লৈ লুইটার সাগে আটাইতকৈ ডাঙৰ ব্র্যান্ড এম্বেসেডর ভূপেন হাজৰিকা ভূপেন হাজৰিকাতকৈ ইউ আর এবসলিউটলি রাইট যে ব্রহ্মপুত্রর আটাইতকৈ ডাঙৰ ব্র্যান্ড এম্বেসেডরটো ডক্টর ভূপেন হাজৰিকা তেওঁৰ ওপৰত কোনো নাই ঠিক আছে মই জনপ্রিয় অসমীয়া গীতটো যেটো আপোনাৰ আটাইতকৈ প্রিয় অসমীয়া গীত সেইটো মই শুনিলো বা গুনগুনাই হিন্দীত তেনেকুৱা কিবা স্পেসিফিক গান আছে নেকি যে এইটো গান মোৰ ভাল লাগে এটা গান হিন্দীত আপোনার কণ্ঠর বিশেষ জনপ্রিয় মেরে সামনে বালি খেয়ে
আমি এনেকুৱা কিছুমান প্ৰজেক্ট লৈছো এতিয়া আমি আৰু এটা নতুন মই অলপ পিছত মই চাইছিলো ওৱান আজি আহোঁতে চাইছিলো ওৱান লাখ মানে ডেৰ লাখৰ ওপৰত এই গানটোৰ পিছত ৰাজা হোমেন রাহুল সবে খুব ভিডিও করেছে দে আর ভেরি পপুলার মেরে সামনে ওয়ালে খিড়কি মে এক চাঁদ কা টুকড়া রহতা হ্যায় মেরে সামনে ওয়ালে খিড়কি মে এক চাঁদ কা টুকড়া রহতা হ্যায় আফসোস হ্যায় কি ভো হমসে কুছ টুকড়া উখড়া রহতা হ্যায় মেরে সামনে ওয়ালে খিড়কি মে এক চাঁদ কা টুকড়া রহতা হ্যায় লা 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 ভৱিষ্যতে আৰু কিবা বেলেগ প্লেন আছে নেকি গীতটোৰ দৰে আমি এটা খুব ধুনীয়া গান ৰিলিজ কৰিব লৈছো 10 তাৰিখে এই গানটো কোচ ৰাজবংশীৰ কালচাৰটোৰ ওপৰত লয় কোচ ৰাজবংশীৰ এটা ছং সেই গানটো আমি ৰিলিজ কৰিব লৈছো 10 তাৰিখে ৰিলিজ কৰিম বিহুৰ আগে আগে আমি দেখাইছো কোচ ৰাজবংশীসকলৰ যিটো অসমীয়া কলা সংস্কৃতিৰ প্ৰতি যিটো অৱদান তেখেতসকলৰ যিটো অৱদান আছে সেই অৱদানটো আমি অকণমান এটা ৰিপ্ৰেজেণ্টেশ্যন এটা কৰিব বিচাৰিছো সেই গানটোৰ জৰিয়তে কাৰণ এই গানটো খুব কোচ ৰাজবংশীসকলৰ মাজত খুব পপুলাৰ অলপ শুনি দিওঁ নেকি সম্পূৰ্ণ আমি ক'ব পাৰোঁ বিহুৰ পূৰ্বে চাঙিরা বন্ধু রসিয়া বড় ঘরত বসিয়া গান গাইত তোরা দাঙিয়া আরে বাকুমুকুমা ঢোলের বাজানা ওই বাকুমুকুমা ঢোলে বাজানা ময়ু তয়ু গান শুনি মনটা মানে না চাঙ্গিরা বন্ধু রসিয়া বড় ঘরত বসিয়া চাঙ্গিরা বন্ধু রসিয়া বড় ঘরত বসিয়া গান গায় তো তোরা দাঙিয়া গান গায় তো তোরা দাঙিয়া আরে বাকুমুকুমা বাকুমুকুমা ঢোলের বাজানা
শুনে মনটা মানে না, ময়ু তয়ু গান শুনে মনটা মানে না, যাবার নেদে কেমন করিয়া যা, পানি আমাকে যাবার নেদে কেমন করিয়া যা, হাইরে চাঙ্গিরা বন্ধু রসিয়া বড় গরদ বসিয়া, চাঙ্গিরা বন্ধু রসিয়া বড় গরদ বসিয়া, গান গাই তো তোরা দাগিয়া, গান গাই তো তোরা দাগিয়া, গান গাই তো তোরা বাংলাদেশত যিমানখিনি মোৰ ফলোৱাৰ্ছ, মোৰ গান যোনে শুনে, মোৰ লিসনাৰ যিমানখিনি আছে বাংলাদেশত, কোৱাইট ঢাকাত এটা খুব বিৰাট ডাঙৰ কমিউনিটি আছে, আমি ঢাকাত শ্ব কৰিব গৈছো মাইণ্ডিত, তেতিয়া মই গম পাইছিলো যে দে লিসন টু মাই মিউজিক। সো মই ভাবিছো মই বাংলাদেশ আৰু বেংগল, গোটেই নর্থ যেটা বেঙ্গল বেল্ট তাক টার্গেট করে পেলে আমি ভাবিছিল আমি বাউল গানটো বনাম, আর সেটা অলমোস্ট রেডি হয়েছে যে দুবছর পর কাম করেছো, বাট এবার আমি এরিব পারি ফাইনালি। ঠিক আছে, সেটা শুনিম বাৰু, কিন্তু তার পূর্বে মই এটা বিরতি লব লাগিব, বিরতির পিছত এটা সীমান্তর কণ্ঠর এটা বাউল গীত শুনিম আর বিহু শুনিম, কিন্তু তার পূর্বে এক চমু বিরতি। দুখিয়া ভরালত পরি থাকে লাহি খালি আহু বড়া খরিসা টেঙা আলু জলকিয়া পুখুরীত বাবা কাহই আর সেঙা লাই লভালেং বিলাহি আর টেঙে জি টেঙা আমি অসমীয়া রহু দুখিয়া ভরালত পরি থাকে লাহি নমামি ব্রহ্মপুত্রর মাঝতে আজি স্টুডিওত ব্রহ্মপুত্র ভয়েস আমি অসমীয়া রহু দুখিয়া ম্যানেজিং এডিটর প্রণয় বৰদলৈর সৈতে পরিক্রমা আজি নিশা 10 বজাত। Say hello to the Data Strong Network. ये बना है heavy internet usage के लिए। तो आराम से movie देखो, prequel देखो, sequel देखो, highway पे देखो, अरे movie marathon कर लो। एक photo, बस, अरे 10 लो, 100 लो, सब लो और सब एक साथ upload करो, क्योंकि ये network है Data Strong। सिर्फ call, video call करो, group video call करो, family के साथ करो, दोस्तों के साथ करो, दोस्तों की दोस्तिनियों के साथ करो, videos देखो। HD में देखो, 4K में देखो, भीड़ में देखो, रश आवर में देखो, हैवी से हैवी इंटरनेट यूजेज करो, क्योंकि वी आर एडिंग अ टावर एवरी आवर टू गिव यू अ स्ट्रॉन्गर सिग्नल। वोडाफोन सुपरनेट 4G, द डेटा स्ट्रॉन्ग नेटवर्क। जब सुनते हो दिल की कुछ एक्स्ट्रा भी मिलता है कभी कभी, जैसे कि खरीदो कोई भी 2 पीसेस ऑफ लक्स कोजी और पाओ सॉक्स बिल्कुल फ्री। মোরে সপনতে ম্যাক্সর গ্যারান্টি, সুখর প্রতিবিন্দুতে ম্যাক্সর গ্যারান্টি, প্রতি ঘর ভেদি টু দি ম্যাক্সিমাম অর গ্যারান্টি, ম্যাক্সিমাম ম্যাক্সিমাম অর গ্যারান্টি। প্রকৃতির উৎকৃষ্ট ভেষজ উপাদানের সমৃদ্ধ আয়ুর্বেদিক লিভ এনজাইম, গ্যাস অম্বল মদ হজম আর লিভারের সুরক্ষার বাবে আয়ুর্বেদিক লিভ এনজাইম। অসমৰ কেঁচা মাটিৰ পৰখেৰে সৰগীয় সুগন্ধি মায়াৰে জয়া ধূপকাঠি, ৰোজ, চন্দন, সৰ, গাৰ্ডেন ব্লছম, ষ্টাৰ্ছ আৰু মুগ্ৰা আদি 6টা সুবাসৰে সৈতে থলুৱা উদ্যোগৰ থলুৱা সুগন্ধিৰে জয়া ধূপকাঠি, গুহা এণ্টাৰপ্ৰাইজ, গুণ্ডা ইণ্ডাষ্ট্ৰিয়েল ষ্টেট, গুৱাহাটী। যোগাযোগ 9854004344।
স্পিনার বিস্কুটে লৈ আহিছে অনন্য পুষ্টি আর স্বাদর ভিন্নতা। মারি বিস্কুট বাটার গোল্ড স্পিনার বিস্কুট। প্রশংসা পাব বিচাৰিলে আপুনিও ৰেগুলাৰ যিকোনো নহয় ইন্ডিগো পিউ ইনামেল হে ব্যৱহাৰ কৰক। কেৱল ইন্ডিগো পিউ ইনামেল। ইন্ডিগো বেবি খোৱা না খাও বেবি, ইয়াত ড্ৰুগছ স্কোৱাশ হয়, খোৱা ইয়ামি। মই মোৰ পৰিয়ালক সুৰক্ষিত কৰিবৰ বাবে ড্ৰুগৰ স্কোৱাশ জুস, আম পান্না, জাম, জেলি, সস ইত্যাদি খুৱাওঁ, কাৰণ ইয়াক হিমালয়ৰ বিশুদ্ধ পানীৰে আৰু ফ্ৰেছ বাগিচাৰ ফলেৰে বনায়। আমি খাই আছো ড্ৰুগ, আপুনিও খাওক। হেল্দি ফুড ফর হেল্দি মাইন্ড। जिसके कॉलर के नीचे डॉलर होता है उससे पंगे नहीं लेते। डॉलर बिग बॉस बेटे बॉस। अब डॉलर बिग बॉस के हर दो पीस के साथ एक 36 रुपए वाला रुमाल बिल्कुल फ्री। रूप मंत्रा फेस क्रीम में है 12 खास आयुर्वेदिक जड़ी बूटियां जो स्किन में अब्सॉर्ब होके उसे अंदर से निखार देती है ताकि फेस रहे ब्राइट और स्किन भी हो जाए। খুব ভাল সম্পর্ক আছিল, খুব দুর্ভাগ্যজনক ভাবে একটা দুর্ঘটনা কেইদিনমানৰ পূর্বে হেরুয়ালো। তাই কালিকাদার ঘটনাটো আমার কাৰণে খুব শকিং। মই নিজে যেতিয়া গম পাইছিলো তার তিন দিন আগত কালিকাদা কলকাতা পা আহিছে, যেতিয়া আহে মোক ফোন করে কত আছো তই লগ কর, আমি কাম করছো বহুত বার গুয়াহাটিলে আহি থাকে মানুষজন। আৰু মই যেতিয়া কলকাতা যাওঁ কালিকাদাক লগ পাওঁ, কলকাতাত পাৰফৰ্ম কৰিছোঁ কালিকাদাৰ লগত, আমি ঢাকা বাংলাদেশত পাৰফৰ্ম কৰিব গৈছিলোঁ কালিকাদাৰ লগত, মই একেলগে পাৰফৰ্ম কৰিছোঁ গানটোত। আৰু আমাৰ প্লেনিং আছিলে বাউলটো আচলতে কালিকাদা আৰু মোৰ প্লেনিং এটা, আমাৰ সোমেন দাহঁতে কৰাইছিলে আচলতে সেই কালিকাদা আৰু মোৰ যিটো, সেইটো আচলতে এতিয়া একদম যেতিয়া ফাইনেল টাইমত গৈ পেলাই বন্ধ হৈ থাকিলে, এতিয়া মই অকলে উলিয়াব লাগিব, এতিয়া মই হয়তো নচিকেতাক কথা পাতিব লাগিব বা তেওঁ নিজকে অসমীয়া বুলি কব। খুব খুব গর্ব করেছিল কারণ তেখেতৰ ঘৰ শিলচৰত আছিল আৰু মোক সদায় কৈছিল এই আমি আসামের ছেলে, মই অসমীয়া লড়া, মোক অসমীয়া বুলি কবি, সদায় এই কথা কয়। মই আৰু হি ইজ ভেরি প্রাউড আসামিজ, আসলে খুব প্রাউড আসামিজ, অসমীয়া গর্বিত অসমীয়া, মোৰ ঘৰ শিলচৰত, মই গর্বিত অসমীয়া সদায় কৈছিল এইটো কথা। আৰু খুব এজন গবেষক আছিল আসলে লোক সংগীত, হি ওয়াজ এ ভিক্টিম রিচার্ড স্যার, ইয়া লোক সংগীত খুব তেখেতক বেঙ্গলী খুব ডাঙৰ এটা হেৰি কৰিছে আৰু মিস করেছে গোটেই কম বয়সে আমার ইস্ট জোনটো খুব ডর মিস হয়েছে তখন মৃত্যুয়ে অকাল মৃত্যু আমার খুব মিস করেছে। তো বাউল প্রজেক্টটা এটা সাকে মানে অকলে রিলিজ করব লাগবে কারণ গানটা এটাও গুহী স্টুডিওত মোট পড়ে আছে ন, মানে কালিকাদা কেদিন পিছতে আহি পেলায় গানটা গাওয়ার কথা আসে কিন্তু নহলগে আর দুর্ভাগ্য। গানটা মানে গাই দিছো তোমায় হৃদ মাঝারে রাখিব ছেড়ে দেব না, ওরে ছেড়ে দিলে ওরে ছেড়ে দিলে সোনার গো আর তো পাবো না, না না আর তো পাবো না, ও তোমায় হৃদ মাঝারে রাখিব ছেড়ে দেব না, তোমায় বক্ষ মাঝে রাখিব ছেড়ে দেব না, ওরে ছেড়ে দিলে সোনার গোরাত পাবো না, না ওরা ছেড়ে দিলে, ওরে ছেড়ে দিলে সোনার গোরাত পাবো না, না না আর তো পাবো না, তোমায় হৃদ মাঝারে রাখিব ছেড়ে দেব না, তোমায় বক্ষ মাঝে রাখিব ছেড়ে দেব না, হাহিলে তুমি পলাহ মলয়া বলিলে বরদশিলা, আহিলে সুতরে শেষতে ভাগি টেকিয়ে এনালে বিনালে কুড়িমা তুলিলে জানো ইও জানো নাচি নাচি লাগে, পেপার মা খুলিলে জানো ইও জানো
নাচিম নাচিম লাগে, এয়া যে বহাগৰ, এয়া যে বহাগৰ বতৰ। তোমায় ঋত মাঝারে রাখিব ছেড়ে দেব না, তোমায় বক্ষ মাঝে রাখিব ছেড়ে দেব না। ওরে ছেড়ে দিলে সোনার গরাত পাব না, ওরে ছেড়ে দিলে, ওরে ছেড়ে দিলে সোনার গরাত পাব না, না না আর তো পাব না। লা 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 ওরে তো সিলা আহিলাই সুতরে কে কতে কে দেখিয়ে এবারে বিনালে পুরি মাথু দিলে জানো ও জানো বিহু আৰু বাউলৰ ফিউজন, বিহু আৰু বাউলৰ ফিউজন আছিলে। ঠিক আছে, হিমন্ত শেখৰ মই ধন্যবাদ জনাইছো এইখিনি সময় আমাক দিয়াৰ বাবে, আৰু মই বিশেষভাৱে ধন্যবাদ জনাইছো বাদ্যযন্ত্ৰত সংগত কৰা আটাইকেইজন শিল্পীলৈ। তেখেতসকলৰ অৱদানৰ অবিহনে আমি অনুষ্ঠানটোৰ কথা কল্পনাই কৰিব নোৱাৰো। আমাৰ খুব ভাল লাগিলে প্ৰাঞ্জিতা আপোনাৰ এই অনুষ্ঠানটোত উপস্থিত থাকিবলৈ পাই, থেংক ইউ ভেৰি মাছ, আৰু বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছো বিৰাট ধুনীয়াকে। ধন্যবাদ, ময়ো শুভেচ্ছা জনাইছো, বিহুৰ শুভেচ্ছা জনাইছো, আৰু আশা কৰিছো এইবাৰ যিটো ছেশ্যন, যিটো নতুন যাত্ৰা আৰম্ভ হ'ব বিহুৰ মঞ্চৰ যাত্ৰা, তাৰ প্ৰতি মই সম্পূৰ্ণ আমাৰ অনুষ্ঠানৰ পৰা আপোনাক শুভকামনা জনাইছো। সামৰিব বিচাৰিছো আজিৰ আঠ বিশেষ, ধন্যবাদ।